नमस्कार बंधु सकते पुनर्बार स्वागत मोर अन्य भिडिओ बंधु हम थामनेल चाय गम पासे आज भिडिओ के हम बंधु मैं बर्तमान उपस्थित आसो खतरा सत्र बंधु दरंगे धरी एक ऐतिहासिक ठाई से खतरा और खतराते अवस्थित खतरा सत्र आज मैं आसो भिडिओ देखा दीम तो बंधु मैं बर्तमान आसो खतरा सत्र सन्मुख तो सन्मुखर जी परेश देखा चेस्ा करें तो बंधु सत्र आगफाले एने कईमान होटेल आसे जी कईन होटेल मानने दूर दूर अह लोक इतना चाह पानी खा पार और बंधु इतने धूप धूना चाकि बंती आदि इतना पा जा और बंधु सत्र लगी आसे एटी विशाल हनुमान मूर्ति जी मूर्ति सत्र सौंदर्य और बहु गुणे बृद्धि कर आरु इते मानु धूप धूना ज्वल पूजा अर्चना करे आरु बंधु एखन हैछे खतरा सत्र गेट खन आरु बंधु एजन हैछे मोर लगर इ मोर लगते आहिछे माने आरु बंधु खतरा सत्र गेट खनत सुंदर भावे इटा रंगर कलर करिछे जिबिलाक माने पुरोनी राजा महाराजार दिनत माने कारेंग बिलाकत आमी देखिबोले पाओ आरु बंधु एतिया जाम आमी भितर फाले भितर फाले गई बंधु सत्र खन देखिबोले केनेकुआ आरु इयार बिषये जिमान पारो कबोले आपनालोक चेष्टा करिम बंधु भर फल मूल गेट देखने ठीक एने बंधु एम भर फल बंधु बाहर कि मानु आम देखा ना बर्तमान आम रातिपुवार समय तो भर मानु आसे ना आम गम नपाम बंधु मैं बर्तमान आसो सत्र सुमुआ मूल तोरण सन्मुख बंधु अपने देखे सत्र मूल तोरण सन्मुखते दो कासर मूर्ति आसे और बंधु दूटा विशाल सिंह आपनलोक स्वागतम कारण रखी आसे और ऊपर दूटा हाथी आसे और बंधु सत्र बगा रंग दिछे सत्र तोरण बगा रंग आसे तारबाबे सत्र सौंदर्य और बहु गुणे बंधु बृद्धि पासे और बंधु इते आम बेसि देरी नकरो एतिया जाम आम भितर फाले गई मानु आसे नाय बा भितर फाले केनेकुआ सेखिनि आपनलोक देखुबोले चेष्टा करिम बंधु मैं बर्तमान समय एज सत्र भर फाले और सत्र भर फाले मानने भर फाले गुस जा बंधु सत्र भर सोमा सिंहर मूर्ति आसे सेफाले एट आज बंधु सोमवार है आज बहुत मानने मानु ना तथा बहुत मानु आसे तो एबार भर फाले जा इफाले आपनलोक देखुवाबले चेष्टा करिम आरु इयारे सत्ताधिकार बा सभापतिर लगत जोगाजोग करि इयार बिषये अलप जानाबले चेष्टा करिम तो भिडिओटो आपनलोके चाइ थाकक बंधु ये प्रसाद भगवान थका जन से यह सत्र सभापति और तहते कह सत्र कत्ताधिकार नाथा सभापति सको चुआ चिता करें और तहत बर्तमान अकान व्यस्त कारण रातिपुवा समय अलग मानुर भीड़ और तहते आजी पाले ये सत्र के स्थापन क्या स्थापन हूँ इते ये गोटे कथाखानी आम दी तो तहत अलग आजरी हमें आम कथाखानी जानव पार आपनक नमस्कार जानसो और धन्यवाद जानसो जो आपुनी बहुमूलिया समय अलग आम दिले एतिया आपुनी कक जे ए सत्र स्थापित केतिया होसिल और इयाते किय स्थापित होल इयार बिषये चमुक आमाक कले भाल पाम कृष्ण मोर नाम श्री गोहेश्वर बैश्य ए सत्र प्रतिष्ठा होसिल 1568 ख्रीष्टाब्द और महापुरुष श्रीमंत शंकरदेवर प्रपन्न शिष्य महापुरुष माधवदेव तेर प्रिय शिष्य लेसागुणिया गोविंद आठवे दरंग सत्र प्रतिष्ठा करेक महापुरुष माधवदेवे दरंग पठाई तहते विभिन्न जगत सत्र पाति सुदूर सिराजुलि पानीहाली ये सत्र पाति हटिये आहूते ये सत्र दक्षिण साइडे एतिया तुम लोग देखीसा जिकेटा बिल्डिंग आसे बिल्डिंग कटार ऊरे ननाई नदी बहि गई और तहत मानने नौकारे आते निशा नैश जापन कर नैश जापन कर पिछदिना रातिपुवा तक नई पार जारणी पायखाना करे ऊल्ला ऊल्ला तुम लोग मणिकूटर भर देखीसा प्रभु राम आसन जो आई जेगा एट विषाक्त सर्प भेकुली एटाई खा आपे भेकुली खा यू सर्वजन विदित कि भेकुलिये सप खाले ये आचरीत गति के गोविंद आचरीत कार्य तो देखा पाए जगत पायखाना नक बेलेग जगत पायखाना करतीय बरपेटा सत्र लेकिन गुस गई और गुस गई महापुरुष माधवदेव अलौकिक जी शक्ति ये कथा जानाले महापुरुष माधवदेवे तहत आज्ञा करे तुम पुनर् पुनर् गई तक एन सत्र पतार व्यवस्था करा
তেতিয়া মহাপুরুষ মাধবদেবের আজ্ঞামতে লেসাগুনিয়া গোবিন্দ আতুরি পুনের ইয়ালৈকে আহে। আহি ইয়াতে জারণী কাটি সরকে ঝুপুরি এটা সাজি তাত শলাবন্দি দি নাম কীর্তন করবর কারণে আরম্ভ করলে। সেই সময় ইয়াতে বসবাস করা মানুষবিল অল্প দুষ্ট প্রকৃতির মানুষ আছিল, সৎ চরিত্র। গতি তখন অল্প মানে সত্যপাতাত মানে বেমাজালি ঘটালে আর মানে কলে যে যদি তুমি সচায় ভকত হয় হলে তুমি আমার ঈশ্বর দেখাব লাগবে। এই কথাটা যেটা কলে লেসাগুনিয়া গোবিন্দ আতই পুনের বরপেটা সত্রলৈকে মহাপুরুষ মাধবদেবের ওচরলৈকে গেল আর মহাপুরুষ মাধবদেবের ওচরত ইয়াতে আমার মণিকূটত যিকেইটা বিগ্রহ আছে সেই বিগ্রহকেইটা শ্রীমন্ত শঙ্করদেব গুরুজনায় রাম বিজয় ভাওনা করিবর কারণে এই বিগ্রহকেইটা তৈরি করেছে, সেটা বিগ্রহরে ভাওনা করেছে। হ্যাঁ, সেই মূর্তিকেইটা বরপেটা সত্রত সংরক্ষণ করে রখা হয়েছে আর মহাপুরুষ মাধবদেবক মানে তখেতে সেবা ধরে জানালে যে মোক মূর্তিকেইটা দিয়ক, মানে তাতে প্রতিষ্ঠা করে সেই মানুষখিনিক মানে ঈশ্বরমুখী করো। প্রথমতে মহাপুরুষ মাধবদেবে আপত্তি জানাইছে, যেহেতুকে মহাপুরুষীয় ধর্মত কোনো দেব দেবীর মূর্তি পূজার কোনো প্রচলন নাই, গতি তখেতে প্রথমতে আপত্তি করেছে। তথাপিতো লেসাগুনিয়া গোবিন্দ আতুর অনুরোধ রক্ষা পেলাব নি বিগ্রহকেইটা তখেতক দি পঠালে। অয় দি পঠালে তখেতক এটা কথা কলে যে তুমি বিগ্রহকেইটা রাতির ভিতরতে নি তাতে প্রতিষ্ঠা করে তুমি তারপরা গুছি আহা, যাতে মূর্তিকেইটা তুমি প্রতিষ্ঠা করা কোনেও নাজানে। সেইমতে আনি তখেতে নিশার ভিতরতে আনি মূর্তিকেইটা তাত প্রতিষ্ঠা করে থই পুনের বরপেটা সত্রলৈকে গুছি গেল। আজিকালি কই বহুদিন হল মানুষবিলাকে চিন্তা করলে বুড়া ভকতে নিশ্চয় আমাক ভয় করলে, নতুবা বুড়া ভকতের তাতে কিনা অভোগ হল, গতি ঘরটির ভিতর কি আছে আমি চাও এইবুলি বনের বেড়া ফাঁক করে যেটা দেখিলে মূর্তিকেইটা তলবলাই আছে। হ্যাঁ, তেতিয়া মানে মানুষবিলাক আচরিত হল, আচরিত হয়ে তেখেতসকলে বরপেটা সত্রলৈকে আঁতৈক বিচারি গুছি গেল, নৌকারে গুছি গিয়ে বরপেটা সত্রের গোবিন্দ আঁতৈক পুনের তারপর লই আহিল আর লই আহতে গোবিন্দ আঁতৈর তখেতে কিছু সংখ্যক মানুষ লই আছে। ইয়াতে সত্রত গায়ন বায়ন হিসাবে খোলতাল বজাবর কারণে আর নাম কীর্তন করবর কারণে দেউরিয়া, তারপর জায়গা পরিষ্কার করবর কারণে এই সেবা কর্মী, এনেকে কিছু সংখ্যক মানুষ লই আছে। আর সেই সংখ্যক মানুষের ভিতরতে আমার ভোটটুও একটা অংশর মানুষ। আমি আজি 454 বছর হল এই সত্রখনের, আজি 454 বছরে আমি এই সত্রখনত খোলতাল বজায় গায়ন বায়নের যে কার্য সেই কার্যটা আমি আজির তারিখলৈকে আমি করে আছো, আমি করেছো, আমার দেউতাই করেছিল, ককা দেউতাই করেছিল, আজুককাই করেছিল, এনেকে বংশানুক্রমে আজি 454 বছর ধরে আমি এই সত্রত মানে খোলতাল বিনা বেতনে আমি মানে বজায় আছো। গতি এই সত্রখানের মহিমা ঐশ্বরিক মহিমা অপার, কারণ তোমালে দেখিছা অগণন যাত্রী আহি ইয়াতে সেবা শুশ্রূষা করেছে আর তখেতসকলে যি মনোকামনা করে সেই মনোকামনা পূর্ণ হয়, আর পূর্ণ হওয়ার কারণে অসমের বুলিয়ে নহয় ভারতের বিভিন্ন জায়গারপরা আনকি বিদেশেরপরাও মানুষ আহি ইয়াত মানে সেবা শুশ্রূষা করে গৈ আছে। গতি আমার এটা সকলের প্রতি আমার অনুরোধ, তখন সকলে এই সত্রলৈ আহক আর এই সত্রর যে ঐশ্বরিক মহিমা সেইটা উপভোগ করো। কৃষ্ণ আমার ফল গোটাই কথাখানি আপনি ইমান সুন্দরকে কে দিয়ার আপনার ধন্যবাদ জানাইছো। যখন বর্তমান মনে হচ্ছে খতরা সত্র মন্দিরের ভিতর এরিয়াত বহুত মানে কি মানুষ আছে আর ভিতর বহুত মানুষ বহি আছে, তো আপনার অলমান দেখবলে চেষ্টা করো। বন্ধুসকল, আপনাদের দেখবলে পাইছে যে মানুষবিলাকে সুন্দরভাবে শান্তি শৃঙ্খলা রক্ষা করে বহি আছে আর এতিয়া মানে গই আছো মেইন যে মণিকূট, সেই মণিকূটটা আপনার দেখাবলে। তো বন্ধুসকল, মূল আপনাদের বলক মণিকূটটো কাছে আর মণিকূটটো আপনার এবার দেখাব। বন্ধুসকল, ইয়াতে অকল হিন্দু মানুষে আসবো সেটা কোনো কথা নাই, ইয়াত জাতি ধর্ম নির্বিশেষে সকল ধর্মের মানুষে ইয়াত বন্ধুসকল আসব। বন্ধুসকল, এইটো হচ্ছে মেইন মণিকূটটো। আর বন্ধুসকল, এই মণিকূটটোর ভিতরতে আছে অল্প আগতে যে ককায় কৈছিল যে প্রভু রামর আসনখন, সেই প্রভু রামর আসনখন এই মণিকূটটোর ভিতরতে আছে। আর বন্ধুসকল, এই মণিকূটটো থাকা ঠাইখিনিতেই এই অল্প আগতে যে কৈছিল
এটা ভেকুলীয়ে এডাল সৰ্পক দৰ্শন কৰিছিল বুলি সেই সৰ্পডাল দৰ্শন কৰা ঠাইখিনিয়ে এই মণিকূটটো থকা ঠাইখিনি। ইয়াত মানে কি এনে আমি দেখিবলৈ পাওঁ যে সাপে ভেকুলী খায়, কিন্তু এইখিনি ঠাইত বন্ধুসকল ভেকুলীয়ে সাপ খাইছিল। আৰু বন্ধুসকল অলপ যদি আমি এইফালে আহোঁ দেখিবলৈ পাম যে ইয়াত প্ৰসাদ বিতৰণ হৈ আছে সুন্দৰভাৱে, তাৰমানে শান্তি শৃংখলা ৰাখি প্ৰসাদ বিতৰণ হৈ আছে। বন্ধুসকল বৰ্তমান আমি আছোঁ সত্ৰ হাতৰ সেই পুখুৰীটোৰ পাৰত, যিটো পুখুৰী আপোনালোকক এতিয়া মই দেখুৱাম। তো ইয়াত কাছ আছে, ডাঙৰ ডাঙৰ মাছ আছে। তো এইটো হৈছে বন্ধুসকল সেই পুখুৰীটো, সত্ৰ হাতৰ এই পুখুৰীটো। বন্ধুসকল ইয়াত বহুত ডাঙৰ ডাঙৰ মাছ আছে আৰু কাছ আছে। তো এতিয়া বন্ধুসকল বাৰু কাছখিনি ওলোৱা নাই, ইয়াত এনেকৈ মুৰি দিলে কাছবিলাকে ওলাই আহি খায় আৰু মাছবিলাকো ওলাই আহে। তো বৰ্তমান ডাঙৰ মাছ বা কাছ তেনেকুৱা একো ওলাই অহা নাই। এইটোৱে হৈছে সেই পুখুৰীটো। বন্ধুসকল বৰ্তমান আমি আছোঁ খটৰা সত্ৰৰ পিছফালে, মানে পিছ ছাইডত। এয়া দেখিবলৈ পাইছে আপোনালোকে আমি আছোঁ খটৰা সত্ৰৰ পিছফালে। তো ভাবিছোঁ খটৰা সত্ৰৰ পিছফালৰখিনিও আপোনালোকক অলপ দেখুৱাই দিওঁ। তো আপোনালোকে চাই থাকক বন্ধুসকল, এয়া হৈছে খটৰা সত্ৰৰ পিছফাল, মানে পিছ ছাইডটো। তো এইফালে আৰু এইবিলাক কিবা বনাই আছে, তো এইফালে এইবিলাক কাম চলি আছে পিছ ছাইডে। আৰু ইয়াতে যি খটৰা সত্ৰৰ পাচেটি হয় সেই পাচেটি ইয়াতে হয়। তো এইফালে এইবিলাক বকুল গছত বকুল লাগি আছে। সেয়াই হৈছে বন্ধুসকল খটৰা সত্ৰৰ পিছ ছাইডটো। আৰু ওপৰফালে আপোনালোকক অলপ ছাইডৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম বন্ধুসকল। সেয়া হৈছে খটৰা সত্ৰৰ ওপৰৰ একদম চূড়াটো। তো বন্ধুসকল মই বৰ্তমান আছোঁ সত্ৰখনৰ একদম মাজভাগত, মানে একদম মাজত আছোঁ। তো আপোনালোকে চাব পাৰে ইয়াত মানে বহুত ঠাইৰ পৰা বহুত মানুহ আহে, বহুত মানুহে অলপ আগতে ক'লেই। তো অকণমানে ইয়াৰে সভাপতি তেখেতে সুন্দৰভাৱে বুজাই দিলে যে সত্ৰখনৰ পৰা ক'ৰ পৰা মানুহ আহে, ক'লৈ, মানে বহুত দূৰ দূৰণিৰ পৰা, আনকি ভাৰতৰ বাহিৰৰ পৰা ইয়াত মানুহ আহে। বন্ধুসকল আমি খটৰা সত্ৰৰ ভিতৰত যিখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ ইয়াৰ বিষয়ে ক'বলৈ চেষ্টা কৰিলোঁ। তো এতিয়া আমি খটৰা সত্ৰৰ পৰা ওলাইছোঁ। যদি আপোনালোকে বন্ধুসকল ভিডিঅ'টো চালে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, কাৰণ এনেকুৱা ঐতিহাসিক ঠাই আপোনালোকে যাতে সকলোৱে গম পায় ইয়াৰ বিষয়ে অলপ শ্বেয়াৰ টেয়াৰ কৰি দিব। আজিলৈ বাই, আকৌ লগ পাম আপোনালোকক অন্য এটি ভিডিঅ'লৈ। থেংক ইউ।